Terbangin tuh mikrofon. Tole bu ya kawaran saya. Tole bu ya lo. সন্দৰ্ভত মই এটা কথা ক'ম, যিজন ব্যক্তিক আমাৰ ইয়ালৈ চন্দে দিছিলে, আমি গৈ পেলাই তাৰ পৰা লৈ আনিছোঁ পশ্চিম ফুটালদাৰ গাঁওখনৰ পৰা। তাৰে গাঁৱৰ ৰাইজে তেওঁলোকক সোপা ধৰা বুলি পেলাই সন্দেহ কৰি পেলানি আমাক ফোনযোগে জনাইছিলে, যদিও তেওঁলোক আমি ৰিকভাৰ কৰি আমি ইয়াত আনি তেওঁলোকক মানসিকভাৱে বিকাৰগ্ৰস্ত বুলি জানিব পৰা মতে ডক্টৰক দেখুৱালোঁ। ডক্টৰক দেখুৱাই লৈ পেলানি আমি তেওঁ শুশ্ৰূষাভাৱে যিখিনি পাৰিছোঁ সেইখিনি কৰিছোঁ, খোৱা বোৱা দি পেলানি গা পা ধুৱাই মেলি তেওঁক ঠিক ঠাক ৰাখিছোঁ। আৰু জানিব পৰা মতে তেওঁ আচলতে নিজৰ নাম বা গাঁৱৰ নাম একো ক'ব নোৱাৰে, আৰু জনামতে তেওঁ মানসিকভাৱে ৰোগগ্ৰস্ত হৈ থকা বুলি আমি জানিব পাৰিছোঁ, আৰু চিকিৎসকো সেই তেনেকৈহে কৈছে। সেইকাৰণে তেওঁক আমি তেওঁৰ আত্মীয়জনক আমি ছ'চিয়েল মিডিয়াৰ জৰিয়তেও বা প্ৰিণ্ট মিডিয়াৰ জৰিয়তেও আমি আহ্বান জনাইছোঁ বা অনুৰোধ জনাইছোঁ, তেওঁলোকৰ যদি কোনোবা ৰিলেটিভ থাকে তেতিয়াহ'লে তেওঁলোকে আমাক যোগাযোগ কৰিব পাৰে আৰু তেওঁ লৈ যাব পাৰিব। কিন্তু আপোনালোকৰ চেনেলৰ জৰিয়তে মই ৰাইজক আহ্বান জনাওঁ, অনুৰোধ জনাওঁ যে তেনেধৰণৰ সন্দেহজনক ব্যক্তিক পালে বা দেখিবলৈ তেনেধৰণৰ যদি বেমাৰী অৱস্থাত পায়, অসুখীয়া অৱস্থাত পায়, তেতিয়াহ'লে একো ভয় খাব নালাগে, লগে লগে আমাক খবৰ দিব লাগে, আমি গৈ পেলাই তাত যিটো বিহিত ব্যৱস্থা থাকে সেইখিনি আমি কৰিমগৈ। কিন্তু তেওঁক মাৰপিট কৰিব নালাগে, কোনো ধৰণৰ আইন হাতত ল'ব নালাগে, কিয়নো কিছুমান ৰাইজৰ মাজত গাঁৱত মানুহক আতংক কৰি তোলে এইবোৰ নিউজে। গতিকে তেনেধৰণৰ এনেকুৱা ফেক নিউজ কেতিয়াও বিয়পাব নালাগে। সন্দেহ হ'ব পাৰে, একো ডাঙৰ কথা নহয়, কিন্তু লগে লগে আমাক পুলিচক জনাব লাগে, তাৰ বাবে যিখিনি বিহিত ব্যৱস্থা থাকে সেইখিনি আমি কৰিবলৈ বাধ্য আৰু কৰিমেই। যিহেতুকে আজি যিজনক পালোঁ তেওঁ কোনো গাৰ্জেন আমাৰ ইয়ালৈ নাহিলে বা অহা নাই এতিয়ালৈকে, তেওঁক আমি যিখিনি পাৰিছোঁ চিকিৎসা কৰাই লৈ পেলানি আমি এন জি অ'ক চমজাই দিছোঁ। ৰাঙলু থকা যিখন মানে এন জি অ' আছে তাত আশ্ৰমখন, তাত আমি চমজাই দিছোঁ। আৰু তেওঁৰ আত্মীয় যদি কেতিয়াবা গম পাব যে বিচাৰে আহে ওলাই আহে তেতিয়াহ'লে আমাক যোগাযোগ কৰিব বা ৰাঙলুত গৈ পেলাই যোগাযোগ কৰিব পাৰে।